নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ'লৈ আকৌ ভৰিছোঁ। আজি এতিয়া নগাঁও টাউন হয়, নগাঁও টাউনটো ভাবিছোঁ এটা ব্লগ বনাওঁ। তাতে নগাঁৱত আজি ইমান দিনৰ পিছত গৈছোঁ, এতিয়া কি কৰি হৈ আছে সকলো দৃশ্য দেখাবলৈ চেষ্টা কৰিম। লগতে এ ডি বি কলেজ, নগাঁও কলেজ আৰু মই পঢ়া আগৰ স্কুলবিলাক আৰু কলেজ এনেকৈ সকলো দেখাবলৈ চেষ্টা কৰিম। আৰু নগাঁওখনত কি কি বেলেগ হৈছে সেইখিনি দৃশ্য দেখাবলৈ চেষ্টা কৰিম। তো ব'লক ভিডিঅ'টো আগবাঢ়ি যাওঁ, আহক। জ্ঞানৰ জ্যোতিৰে জ্যোতিষ্মান, যুগে যুগে তুমি হোৱা মহান। বৰ্তমান বন্ধুসকলে দেখা পাইছে নগাঁও পুলক টাৱাৰ দৃশ্য হয়। কি সুন্দৰ পৰিৱেশ, সঁচাই দেখি ভাল লাগিছে। আৰু যিসকলে হেলমেট পিন্ধি অনা, হেলমেটটো পিন্ধি আহিব, তেতিয়া এইখিনিত নধৰিব নহ'বা, আপোনালোকে ধৰিব পাৰে। আৰু ইয়াত দেখা পাইছে গভৰ্ণমেণ্ট বইজ হয়, গভৰ্ণমেণ্ট বইজতে মই পঢ়িছিলোঁ। আৰু ইয়াৰ দৃশ্য দেখা পাইছে নখোৱা, নখোৱা ফ্ৰণ্টত যিখন মণিকাঞ্চন দোকান, সেই তাতে ছেকেণ্ড হেণ্ড কিতাপ কিনা হয়, লগতে বেচা হয়। আপোনালোকে কিনে তেনেহ'লে ইয়াৰ পৰা ল'ব পাৰে। আজি ভিডিঅ'টোত মানে অলপ এনেকৈ ওলোৱা কৰা নাই, যি পাৰিছোঁ এনেকৈ চৰ্ট চৰ্ট লৈছোঁ। আৰু বিশেষকৈ ক'ব গ'লে মই নগাঁৱত কামৰ কাৰণে আহিছিলোঁ, সেইকাৰণে মই কামটো কৰি যি পাৰিছোঁ আপোনালোকৰ চৰ্ট তেনেকৈ লৈ লৈ দেখাইছোঁ। আৰু নগাঁও এতিয়া ফুটব্ৰিজৰ ওচৰত আছোঁ হয়, এখন দলঙৰ দেখা পাইছে, বহুত স্মৃতি আছে, বহুত লোকে ইয়াত ফটো চটো আহি উঠিছিলে। যিসকল নগাঁও ষ্টুডেণ্ট আছে বা নগাঁও বাসিন্দা আছে এনেকৈ আহিছিলে আগতে, কিন্তু এতিয়াতো ঘূৰিব নোৱাৰে ভালকৈ, ইয়াত অহা নাই, কলেজো বন্ধ। বাট ইয়াত আহিলে আগত ফটো চটো উঠিছিলোঁ, মই গভৰ্ণমেণ্ট বইজত পঢ়িছিলোঁ, তো গভৰ্ণমেণ্ট বইজৰ চব দেখাইছিলোঁ। কিন্তু ভিতৰলৈ সোমাই যোৱা নাই, কিয়নো এতিয়া কৰোণা সময় আৰু তাত এতিয়া আজি চাৰটাহঁত আছে, তো ভাল নালাগিলে এনেকৈ। আৰু তাত দেখা পাইছে মাস্ক নহ'লে, মই মাস্ক পিন্ধি আহিছোঁ কিন্তু হ'লেও ভাল লগা নাই। এদিন আহিম, ভালকৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কলেজৰ ভিতৰৰ দৃশ্যসমূহ ভালকৈ, তেতিয়া ভালকৈ অলপ ভাল হ'ব। সেইকাৰণে আজি বাহিৰৰ পৰাই যি ভিডিঅ'ত পাইছোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। পুৰণি স্মৃতি সকলোৱে জড়িত হৈ আছে, তো আজি এই ভিডিঅ'ত আপোনালোকৰ তেনেকৈ অলপ দেখাবলৈ চেষ্টা কৰিছোঁ। মোৰ নিজৰ বহুত পুৰণা কিছুমান আছে স্মৃতি, সেইখিনি দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু যি য'ত পাৰোঁ আপোনালোকক দেখাই থাকিম, চাই থকা আজি ভিডিঅ'। জ্ঞানৰ জ্যোতিৰে জ্যোতিষ্মান, যুগে যুগে তুমি। মই এতিয়া মই সৰুকালত য'ত পঢ়িছিলোঁ তাত আছে মহেন্দ্ৰ বৰুৱা হয়, মহেন্দ্ৰ বৰুৱাতে মই পঢ়িছিলোঁ ইয়াতে। আৰু কাষতে পি ডব্লিউ অফিচ, মোৰ দেউতা অফিচ, দেউতা ইয়াত কৰে। আৰু আগতে ইয়াতে পঢ়িছিলোঁ, বহুত দিনৰ পিছত আজি ইয়াত আহিছোঁ। স্মৃতি ইয়াত আছে বহুতখিনি, পুৰণাতে ইমান সৰুকালে ইয়াত পঢ়িছিলোঁ। তাৰপিছত ইয়াৰ পৰা গভৰ্ণমেণ্ট বইজত গৈছিলোঁ, গভৰ্ণমেণ্ট বইজত পঢ়িছিলোঁ। তো ইমান দিনৰ মই আজি আহিছোঁ, চাডেনলি আহিলোঁ। আৰু স্কুল এতিয়া বৰ্তমান বন্ধৰ ভিতৰত এনেকৈ কিবা খুলি আছে, খোলা আছে বাৰু, সোমাই কৰি নাযাওঁ যিহেতু পুৰণা সময় এনেকৈ মই ঘূৰা ফুকা এনেকৈ কৰা নাই। আৰু আজি চাডেনলি আহিছিলোঁ কামত, তো সেইকাৰণে আহিলোঁ ইয়ালে। বাকী দৃশ্য দেখাই থাকিম, চাই থাকোঁ আজি ভিডিঅ'। বৰ্তমান বন্ধুসকল এতিয়া আছোঁ পালনাম মন্দিৰত, হয় বেবেজীয়া পালনাম মন্দিৰত আছোঁ। ইয়াতে পালনাম হয় আৰু বহুত সুন্দৰ পৰিৱেশ এতিয়া আছোঁ এইখিনিত, একদম শান্তিময় দেখা পাইছে। পুৰা নিজান নিজান ৰাস্তা, এফালে গাড়ী ঘূৰা গৈ আছে, কিন্তু এইখিনি পুৰা শান্তি। তো ইমান দিনৰ মই সেইখিনিত আহিছোঁ, বহুত ভাল লাগিছে। ইয়াত পালনাম হয় প্ৰতি বছৰে হয়, আগত এনেকৈ আহিছিলোঁ কিন্তু মই তেনেকৈ ভিডিঅ' শ্বট তেনেকৈ লোৱা নাই। আৰু এতিয়া কৰোণাৰ কাৰণেতো তেনেকৈ অহা কৰা নাই, বাট যেতিয়া ভালকৈ ভাল হ'ব তেতিয়া আহিম, আপোনালোকক ভিতৰলৈ গৈ পেলাই দৃশ্য দেখাবলৈ চেষ্টা কৰিম। বৰ্তমানে যাব পাৰি কিন্তু
কৰোণা মহামাৰীৰ সময় সেইকাৰণে মই এতিয়া ভিতৰলৈ তেনেকৈ নাযাওঁ। এতিয়া যিমান পাৰিছোঁ আপোনালোকৰ বাহিৰৰ পৰাই শ্বটসমূহ দেখাইছোঁ, য'ত পাৰিছোঁ আপোনালোকৰ ভিতৰৰ পৰা হ'লেও মিলাই কৰি দেখাইছোঁ। হয় বন্ধুসকল, আৰু এতিয়া বৰ্তমান বেবেজীয়া পালোহি নগাঁৱতে। আপোনালোকক আজি যিখিনি দেখাবৰ চেষ্টা কৰিলোঁ সেইখিনি মোৰ ৰৌ ব্লগ এটা হ'ল, মানে গৈছিলোঁ কাম এটাত মোৰ প্ৰয়োজনীয়, মানে চ' সেইখিনি কাম কৰি তেনেকৈ যি পাৰিছোঁ আপোনাক দেখাইছোঁ আৰু স্মৃতি হিচাপে নগাঁও। কাৰণ বহুত লোকে পঢ়া শুনা কৰি গৈছে, মোৰ লগৰ হওক, মোৰ এনেকৈ বহুত ল'ৰা ছোৱালী ষ্টুডেণ্ট আছে যিবিলাকে আগৰ স্মৃতি, এতিয়াতো কৰোণাৰ কাৰণেতো ঘৰতে সোমাইছে, স্কুলখন কলেজখন দেখিব মন যায় কেনেকুৱা হৈ আছে। ত' আজিৰ ভিডিঅ'ত তেনেকৈ দেখালোঁ, ভিতৰলৈ তেনেকৈ যাব পৰা নাই যিহেতু বহা কলেজ বহি আছে বা এনেকৈ পাৰ্মিশ্যনো কথা থাকে কিছুমানৰ। এ ডি বি কলেজ দেখা পাইছে, এ ডি বি কলেজ ইমান ধুনীয়া সুন্দৰ পৰিৱেশ, ভিতৰলৈ যাব পাৰিছিলোঁ কিন্তু নগ'লোঁ কাৰণ পাৰ্মিশ্যনো কথা থাকে কিছুমান ভিডিঅ' লোৱাৰ ক্ষেত্ৰত। ত' সেইকাৰণে মই মিলাই কৰি আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। আশা কৰিছোঁ আগন্তুক দিনত যেতিয়া ভালকৈ ভাল হ'ব ভিতৰলৈ আপোনালোকক সুন্দৰভাৱে ভালকৈ দেখাম। খালি আপোনালোকে ছাপোৰ্ট কৰক যাতে আৰু আগুৱাই যাওঁ, তেতিয়া মানে ছাবস্ক্ৰাইবাৰ লগত কথা, যেতিয়া অলপ ছাবস্ক্ৰাইবাৰ বেছি হৈ থাকে ন তেতিয়া এটা ভিডিঅ' বনাবলৈ উৎসাহ পাওঁ, আৰু মানুহক তেতিয়া সুধিলে তেতিয়া ক'বলৈ ভাল লাগে, আৰু তেতিয়া অলপ ভিডিঅ' বনাবলৈ অলপ সুবিধা হয়। অ'কে, ত' তেনেকুৱা কথা আপোনালোকে ছাপোৰ্ট কৰিলে আৰু আগবাঢ়ি যাম। বাকী আৰু এটা শ্বৰ্ট আছে, সেই শ্বৰ্টটো চাই ল'ব। বহুত ষ্টুডেণ্টৰ মাজত মোৰ বহুত বন্ধু বান্ধৱী আছে যিয়ে সেই স্কুলখন বহুতে পঢ়ি গৈছে, হয় ত' লাষ্ট শ্বৰ্ট সেইটো হ'ব, চাই ল'ব আৰু তাৰপিছতে ভিডিঅ' সমাপ্ত হ'ব গৈ আছে। বাকী দৃশ্য চাই থাকক। বৰ্তমান বন্ধুসকল আছোঁ বেবেজীয়া পণ্ডিত কৰ্ণ শৰ্মা উচ্চতম মাধ্যমিক বিদ্যালয় হয় সেইখন, আৰু ইয়াতে মই পঢ়িছিলোঁ। স্মৃতি আছে ইয়াত, হয় বহুত দিনৰ পিছত ইয়াত আহিছোঁ, আৰু ক'ব গ'লে এতিয়া ইয়াত চলমা হৈ আছে যিহেতু স্কুল বন্ধ হয় জানেই, আৰু এতিয়া পুৰা এইফালে বহুত কিবা কিবি হৈ গ'ল যিহেতু স্কুল বন্ধ আছে। বন্ধুসকল আজি ভিডিঅ'টো কেনেকুৱা পাইছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব, আৰু স্কুল আৰু কলেজ সকলো দৃশ্য আজি দেখালোঁ, যিসকলে মোৰ লগৰ হওক বা যিসকল ভাইটি ভণ্টি আছিলে সকলোৰে নিজৰ কলেজখন বা স্কুলখন দেখি ভাল পাইছে চাগে, যিহেতু কৰোণা মহামাৰীৰ সময়ত যাব পৰা নাই স্কুলত আৰু কলেজত এনেকৈ। চ' আজি এই ভিডিঅ'ত আপোনালোকৰ কাৰণে লৈ আহিলোঁ, দেখাই মোৰো ভাল লাগিছে, আৰু ক'ব গ'লে এইটো কোনো ধৰণৰ প্লেনিং কৰা নাছিলোঁ, মই চাডেনলি গৈছিলোঁ মোৰ কামত, তাৰপিছত ভাবিলোঁ এটা ধুনীয়াকৈ ব্লগ এটা কৰোঁ, দেখাইলে তেতিয়া ভাল লাগিব। আৰু আহি পাই মই গম পালোঁ যে আজি মেট্ৰিকৰ ৰিজাল্ট দিব, হয় আৰু আজি হৈ গৈছে 30 তাৰিখ, 30 তাৰিখে কংগ্ৰেছ ছিলেকশ্যন, যাৰ দ্বাৰা ৰিজাল্ট ভাল হৈছে আৰু যাৰ অলপ মন দুখী লগা হৈছে, সেইসকলে যদি এক্সাম দিব বিচৰা দিব পৰা দিলে তেতিয়া আৰু মানে ভাল হেৰি হ'ব বুলি মোৰ হিচাপত ক'ব গ'লে, ত' যদি দিব বিচৰা দিব পৰা। আৰু ক'ব গ'লে এই ভিডিঅ'টো সেই আজি 30 তাৰিখে ইন কৰিছিলোঁ, কালি নকৰিলোঁ গম পোৱাৰ পিছত। চ' ক'ব গ'লে মানে কোনো ধৰণৰ প্লেনিং কৰা নাছিলোঁ, আৰু আজি ধুনীয়াকৈ দেখাব পাই মোৰ বহুত ভাল লাগিছে যে স্কুল কলেজসমূহ এনেকুৱা হৈ আছে এতিয়া, বাট ভিতৰলৈ গৈ পেলাই মই দেখাব নোৱাৰিলোঁ কাৰণ কৰোণা সময়, চ' সেইকাৰণে মই ভিতৰলৈ তেনেকৈ নগ'লোঁ। বাট আপোনালোকে যদি মোক ছাপোৰ্ট কৰে তেতিয়া ধুনীয়াকৈ ব্লগ হ'ব, ভিতৰলৈ গৈ ডিটেইলি ব্লগ এটা লৈ আনিম, খালি আপোনালোকে মোক ছাপোৰ্ট কৰক। অ'কে, ছাপোৰ্ট কৰিলে ভাল লাগিব, আৰু লাইক কৰক যাতে লাইক কৰিলে ভিডিঅ'টো আৰু আগবাঢ়ি যাব, আৰু লগতে শ্বেয়াৰ কৰক যাতে বন্ধু বান্ধৱীসকলক যদি শ্বেয়াৰ কৰে তেতিয়া ভিডিঅ'টো আৰু আগবাঢ়ি যাব। অ'কে, আহিলে সিমানেই কষ্ট মোৰ, কিবা ভগৱানৰ মৰম, আপোনালোকৰ এটা নতুন ভিডিঅ' লগ পোৱা প্ৰতিটোৰে আজিলৈ দিওঁ, বাই বাই, জয় আই অসম।